আসসালামু আলাইকুম ইয়া রহমতুল্লাহি ইয়া বারাকাতু। সকলোলৈ মোৰ ফালৰ পৰা ৰমজানৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আৰু সকলো সুস্থ থাকক, কুশলে থাকক। আৰু এই ৰমজান মাহত আপোনালোকলৈ মই এটা পকৰাৰ ৰেচিপি লৈ আহিছোঁ অতি সহজ পদ্ধতিত। আৰু এই দেখিছে নে কিমান আন সস্তা হৈছে, আৰু সহজ এইটো কাৰণেই কৈছোঁ কাৰণ আমাৰ ৰমজান মাহত বহুত মাইকী মানুহৰ কাৰণে সময়টো কম থাকে। আৰু এই পাউডাৰটো মই বনাইছোঁ পকৰা পাউডাৰ বুলি কৈছোঁ। আৰু এই পাউডাৰটোনো মই কেনেদৰে বনাইছোঁ তাকে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যাতে আপোনালোকেও কৰিব পাৰে। আৰু কৰিছেই চাগে বহুতে এনেধৰণৰ পাউডাৰ, কাৰণ আমাৰ কাৰণে সহজ হয়। কাৰণ ইফতাৰ সময়ত আমাৰ বহুত বেছি নাস্তা ইটো সিটো বনাব লগা হৈ যায়গৈ, সেইটো কাৰণে। আৰু এই পাউডাৰটো আমি মানে দাইল চাইল আমি বটিব নালাগে, আৰু ইফতাৰৰ আগমুহূৰ্তত আমি বনোৱাৰ আগমুহূৰ্তত আমি অকণমান গৰম পানী দি 5-10 মিনিটমান তিয়াই থৈ দিলে হৈ যায়গৈ। আৰু এইটো মই কেনেদৰে বনাইছোঁ এয়া চাওক, মই ধোৱা নাই, এয়া আপোনালোকে ইচ্ছা কৰিলে ধুই ল'ব পাৰে, কিন্তু ধুই ল'লে মানে পাউডাৰটো বনাবলৈ অলপমান অসুবিধা হয় কাৰণ ৰ'দটো বহুত বেছি লাগে। আৰু এনেদৰে ভালদৰে মই চাফা কাপোৰ এখনত খুব সুন্দৰভাৱে এয়া দাইলখিনি পৰিষ্কাৰ কৰি লৈছোঁ। আপোনালোকেও এনেধৰণে ল'ব, মই এনেদৰে লৈছোঁ। আৰু এনেদৰে মই পাউডাৰ যিবোৰ আছে এইবোৰ চাফা কৰি লৈছোঁ, আৰু এটা জোখত মই এইখিনি দাইল ল'লোঁ। এইখিনি হ'ল মগু দাইল ল'লোঁ, আৰু এইখিনি হ'ল বুট দাইল ল'লোঁ। এই বুট দাইলকেইটাও মই এনেদৰে খুব ধুনীয়াকৈ মই এনেদৰে চাফা কৰি লৈছোঁ। খুব চাফা কাপোৰ এখনত এনেদৰে 2-3 বাৰমান এনেদৰে চাফা কৰি লৈছোঁ। আৰু এয়া হ'ল ৰহৰ দাইল। এনেদৰে মই কেইবাবিধো মানে দাইল লৈছোঁ। আৰু মই জোখমতে মই চাউলো লৈছোঁ, আপোনালোকে ঘৰত ব্যৱহাৰ কৰা যিকোনো চাউল ল'ব পাৰে। আৰু এয়া মই মচুৰ দাইল লৈছোঁ, মুঠতে 4-5 বিধমান মই চাউল দাইল এনেদৰে 4-5 বিধমান আন মিলাই লৈছোঁ। আৰু আটাইখিনি এনেদৰে মই আটাইখিনি চাফা কৰি কৰি মিক্স কৰি ল'লোঁ এটা বাউলত, তাৰপিছত এটা মিক্সি জাৰত দি দিলোঁ। দি লৈ এতিয়া মই এতিয়া এইখিনি পাউডাৰ কৰি দিম। এয়া দেখিছেনে একদম পুৰা বেছি পাউডাৰ কৰা নাই, অলপ অলপ মানে খৰিচা খৰিচা ৰৈ গৈছেগৈ, একদম বেছি মিহি কৰিলে মানে বেয়া, অলপমান অলপমান ৰৈ গ'লেগৈ ভাল লাগে আৰু খাই। সেইটো কাৰণে সম্পূৰ্ণ মই পাউডাৰ কৰি দিয়া নাই। আপোনালোকৰ যদি মন যায় তেতিয়াহ'লে কৰি ল'ব পাৰে, মই কিন্তু কৰা নাই। অলপমান মানে গোটা গোটা হৈ থাকিলে কি হয় তাৰমানে খাস্তাটো বেছি হয় আৰু। আৰু এতিয়া মই এতিয়া শুকান এটা টেমাত ভৰাই এনেদৰে ৰাখি থৈ দিছোঁ। গোটেই ৰমজান মাহটোৱে মই খাই থাকিব পাৰিম। আৰু তাৰপিছত এয়া দেখিছেনে মই 10 মিনিটমান ভিজোৱাৰ পিছতে এয়া কেনেদৰে হৈছে, আমাৰ কোনো বটাৰ কোনো প্ৰয়োজন নাই। আৰু আমি যেনেদৰে পিঁয়াজ তাৰপিছত ধনিয়া পাত যেনেদৰে আমি পকৰাত যিখিনি বস্তু দিব লাগে, এয়া জলকীয়া যিখিনি দিব লাগে গোটেইখিনি আমি ধুনীয়াকৈ দি লৈছোঁ। এয়া নহৰু অলপমান পেষ্ট, আদা নহৰুৰ পেষ্ট, নিমখ, হালধি, জলকীয়া পাউডাৰ, জিৰা পাউডাৰ সকলোখিনি দি লৈ এনেদৰে মিক্স কৰি লৈছোঁ। আৰু অলপমান মই এয়া চিলি ফ্লেক্স দি লৈছোঁ, মই ঘৰতে যেন বনাইছিলোঁ। মোৰ ভিডিঅ'টো কেনে পালে, যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব দেই। আৰু এয়া মোৰ পকৰা ৰেডি।